নমস্কাৰ মৰমৰ অকনিহঁত মই বৰ্ণালী শইকীয়া বাইদেৱে তোমালোকলৈ লৈ আহিছোঁ তোমালোকৰ স্পন্দন পাঠ্যপুথিখনৰ ন নম্বৰ অধ্যায়ৰ চাৰি নম্বৰ অংশটি ইতিমধ্যে আমি তিনিটা অংশ আগতে শিকি আহিলোঁ নহয়নে তোমালোকে নিশ্চয় সেই তিনিটা অংশ বুজি পালা এতিয়া আহাচোন আমি চা ন নম্বৰ অং অধ্যায়টিৰ এই চাৰি নম্বৰ অংশটিত কিনো আছে চাওঁ প্ৰথমতে আছে জ্ঞান সম্প্ৰসাৰণ পঢ়ি চাও আহাচোন কিনো আছে আঠ নম্বৰ মুনীন্দ্ৰৰ অভ্যাসবোৰ পঢ়ি তোমাৰ লিখা ইয়াত কি কৈছে দেখা পাইছেনে তলত মুনীন্দ্ৰৰ কিছুমান অভ্যাস আছে আমি পঢ়িছিলো নহয় পাঠটোত মনত আছেনে তোমালোকৰ মুনীন্দ্ৰৰ যিবিলাক সু অভ্যাস আছে সেই অভ্যাস বিলাক আমাক পঢ়িব দিছে প্ৰথমতে তাৰ পাছতে তোমালোকক কি কৰিব দিছে তোমালোকৰ অভ্যাস বিলাক এইফালে লিখিব দিছে এতিয়া আমি প্ৰথমতে মুনীন্দ্ৰৰ অভ্যাসবিলাক পঢ়ি চাও আহাচোন প্ৰথমতে চোৱা সময়মতে আহাৰ গ্ৰহণ কৰে মুনীন্দ্ৰই কি কৰে সময়মতে আহাৰ গ্ৰহণ কৰে তাৰ পাছতে আছে বিভিন্ন ৰঙৰ পাচলি খায় তাৰ পাছত আছে নখ চুটিকৈ ৰাখে তাৰ পাছত পথৰ বাওঁফালেৰে খোজ কাঢ়ে দুয়োফালে চাই বাট পাৰ হয় মুনীন্দ্ৰৰ সু অভ্যাস বিলাক কি হল সময়মতে আহাৰ গ্ৰহণ কৰে বিভিন্ন ৰঙৰ পাচলি খায় নখ চুটিকৈ ৰাখে পথৰ বাওঁফালেৰে খোজ কাঢ়ে ঠিক তেনেকৈ দুয়োফালে চাই বাট পাৰ হয় এইবিলাক হ'ল মুনীদ্ৰৰ অভ্যাস এতিয়া তোমালোকে তোমালোকৰ অভ্যাসসমূহ ইয়াত লিখিবা ধুনীয়াকৈ তোমালোকে পাঠ্যপুথিখনত লিখি ৰাখিবা এইবাৰ চাও আহাচোন কিনো আছে চাওচোন আহা মুনীন্দ্ৰই পঢ়া কোঠাৰ বেৰত কেইখনমান কাগজ আঠা লগাই থৈছে তাত কি লিখা আছে পঢ়ো আহা ইয়াত দেখা পাইছা নে তোমালোকে মুনীন্দ্ৰই কি কৰিছে কেইখনমান কাগজ কি কৰিছে কাগজত লিখি আঠা লগাই থৈছে এতিয়া কিনো লিখিছে আমি পঢ়ি চাও আহাচোন পাৰ হোৱা সময় ঘূৰাই পাব নোৱাৰি খোৱাৰ সময়ত সন্তোষ মনে খাব লাগে ৰাতিপুৱা গা ৰদাব লাগে তাৰ পাছত আছে স্বাস্থ্যই পৰম ধন এইফালে আকৌ কি লিখি থৈছে পঢ়ি চাও আহাচোন গছ থাকিলেহে মানুহ থাকিব খং কৰিলে নিজৰহে ক্ষতি হয় মিলা প্ৰীতিয়ে শান্তিৰ ভেটি হাঁহি সুস্থতাৰ প্ৰতি বাক্যসমূহ মুনীন্দ্ৰই লিখি ৰাখিছে আৰু কিয় লিখি ৰাখিছে জানানে এই বাক্যসমূহ যদি সদায় দেখি থাকে তেতিয়া মুনীন্দ্ৰৰ মনত এটা যোগাত্মক চিন্তাধাৰা আহি থাকিব আৰু সেইটো কাৰণেই মুনীন্দ্ৰই লিখি ৰাখিছে এইবাৰ চাওঁ আহাচোন কিনো আছে দহ নম্বৰ মুনীন্দ্ৰৰ দৰে তুমি তোমাৰ পঢ়া কোঠালিত কি কি লিখি আঠা লগাই থবা ডাঙৰকৈ লিখা কি কৈছে মুনীন্দ্ৰই নিজৰ পঢ়া কোঠালিত লগাই থৈছে হয়নে আঠা লগাই থৈছে তেতিয়া তুমি কি কি লিখি আঠা লগাই থবা বাৰু নিজৰ পঢ়া কোঠালিত আৰু সেই কথাখিনিয়ে সেই বাক্য কেইটাই তুমি তোমালোকে কি কৰিবা ইয়াত লিখি দিবা মই এটা নিজাববীয়াকৈ লিখি দিছো ইয়াৰ উপৰিও তোমালোকে বেলেগ লিখিব পাৰিবা ধৰি লোৱা সত্যৰ সদায় জয় ঠিক তেনেকৈ তোমালোকে লিখিব পাৰা চোৰ কৰা মহাপ তেনেকুৱা ধৰণৰ কিছুমান বাক্য তোমালোকে লিখি ডাঙৰকৈ আৰি থব পাৰা এইবাৰ চাওঁ আহাচোন কিনো আছে এঘাৰ নম্বৰ তলৰ ছবিবোৰত দেখা কামবোৰ ভাল পোৱা নে বেয়া পোৱা লিখা আৰু তাৰ কাৰণ উল্লেখ কৰা এতিয়া ইয়াত ছবি দি থোৱা আছে এই ছবিসমূহ প্ৰথমতে চোৱাচোন কি আছে এই ছবিখনত কি আছে প্ৰথম ছবিখনত লৰাজনে কি কৰি আছে এই লৰাজনে নখ কামুৰি আছে এই কামটো কৰি তোমালোকে ভাল পোৱা নে বেয়া পোৱা বাৰু আৰু যদি ভাল পোৱা কিয়নো ভাল পোৱা বা যদি বেয়া পোৱা কিয়নো বেয়া পোৱা এই খালী হৈ আছে যে ঠাইত তোমালোকে ধুনীয়াকৈ লিখি দিবা তাৰ পাছত চাও আহাচোন দেখিছা নে দ্বিতীয়খন ছবিত দেখিছা লৰাজনে কি কৰিছে পানীত ভৰি থৈ কাপোৰেৰে ভৰিটো এটা ভৰি মোহাৰি আছে আৰু তোমালোকে এই কামটো কৰি ভাল পোৱা নে বেয়া পোৱা আৰু কিয় ভাল পোৱা বা কিয় বেয়া পোৱা এই খালী হৈ থকা ঠাইত ধুনীয়াকৈ লিখি দিবা ঠিক তেনেকৈ এই লৰাজনে চোৱাচোন কাপোৰেৰে ভৰিখন মোহাৰি আছে আৰু একে ঠিক আগৰ নিচিনাকৈ লিখিবা তাৰ পাছত চাও আহাচোন কিনো আছে এইবাৰ চাও আহা বাৰ নম্বৰত কিনো দিছে দুজন তৃতীয় শ্ৰেণীৰ ছাত্ৰীৰ মাজত হোৱা কটুপকথন খিনি আগবঢ়াই নিয়া ইয়াতে দুজন দুগৰাকী ছাত্ৰীৰ মাজত তৃতীয় শ্ৰেণীৰ ছাত্ৰীৰ মাজত কিছুমান কথোপকথন দিছে আৰু সেই কথোপকথন খিনি কিনো আছে পঢ়ি চাও আহাচোন কমলক সকলোৱে ভাল বুলি কয় কিয় ভাল বুলি কয়নো এগৰাকীয়ে আন গৰাকীক কৈছে অ তাক সকলোৱে ভাল পায় কাৰণ তাৰ সকলো অভ্যাসেই ভাল তেতিয়া আন গৰাকীয়ে তেনেকৈ কলে তাৰ পাছত আকৌ ইগৰাকীয়ে কৈছে তেনেহলে তাৰ কোনবোৰ অভ্যাস আমিও অনুশীলন কৰিব পাৰো আৰু তোমালোকে তোমালোকৰ পাঠ্যপুথিত চোৱাচোন ইয়াতে প্ৰথমতে লিখি পাছত খালী হৈ আছে হয়নে সেই অভ্যাসসমূহ যিকোনো এটা অভ্যাস তোমালোকে ভাল অভ্যাস ইয়াত লিখিব পাৰা মই এটা লিখিছো সি সদায় প্ৰাত ভ্ৰমণলৈ যায় মই এটা ভাল অভ্যাস লিখিছো ইয়াৰ উপৰিও তোমালোকে বেলেগ লিখিব পাৰা তাৰ পাছত চাও আহাচোন ঠিক তেনেকে দ্বিতীয়তে তাতো তোমালোকে চোৱাচোন পাঠ্যপুথিখনত খালী হৈ আছে যিকোনো লিখিব পাৰা মই লিখিছো সকলো কাম সময়মতে হয়নে তাৰ পাছতে কৈছে ঠিকেই কৈছা প্ৰথমে আমি এই অভ্যাস দুটা অনুশীলন কৰো আহা তাৰমানে ইয়াত কি কৈছে দুগৰাকী ছাত্ৰীয়ে যিখিনি কথোপক কথোপকথন কৰিলে সেই কথোপকথনখিনি ধুনীয়াকৈ দি দিছে আৰু কৈছে যে আমি একেদিনাই আমি ভাল অভ্যাসবোৰ কৰিব গঠন কৰিব নোৱাৰিলেও আমি অনুশীলন কৰিব নোৱাৰিলেও লাহে লাহে দুটা বা তিনিটা ভাল অভ্যাস যদি আমি কৰি যাওঁ তেতিয়া আমি আমাৰ যিসমূহ বেয়া অভ্যাস আছে সেইসমূহ সহজেই পাহৰি যাব পাৰিম তাৰ পাছত চাওঁ আহাচোন কিনো আছে এইয়া চোৱা ডৰ বচন ফাঁকি পঢ়ো আহা আহাচোন চাও কিনো আছে ডাকৰ বচন ফাঁকি জেঠত দৈ আহাৰত খৈ শাওনত মৰাপাত খাবা গৈ ভাদত ঊল আহিনত কল কাতিত কচু বঢ়াই বল বিদ ইয়াতে কৈছে খৈ শব্দটোৱে আখৈ বুজাইছে আৰু ঊল শব্দটোৱে ঊল কচু এই ডাকৰ বচন ফাঁকি কি কৈছে জেঠত দৈ দৈ মানে জেঠত কি খাব লাগে দৈ আহাৰত খৈ মানে আখৈ আৰু শাওনত মৰাপাত খাবগৈ শাওনত মৰাপাত খাব গৈছে ভাতত ঊলকচু আহিনত কল আৰু কাটিত কচু খালে বঢ়াই বল মানে কি কৈছে আগতে এনেকুৱা ডাকৰ বচন কিছুমানৰ পৰাই আমাক কিছুমান নীতি শিক্ষা দিয়ে আৰু ইয়াত কেতিয়া কোনবিধ খাদ্য খাব লাগে এই ডাকৰ বচন ফাঁকি টে লিখা আছে তাৰ পাছত চাওঁ আহা পঢ়া আৰু লিখা ইয়াতে কি আছে চাওঁচোন আহা প্ৰথমতে ইয়াতে দৰ্খাস্ত আছে গতিকে আমি এই আবেদন দৰ্খাস্ত বা আবেদন আছে আমি পঢ়ি চাওঁ আহাচোন কিনো আছে ৰঞ্জিত তৃতীয় শ্ৰেণীৰ ছাত্ৰ সি ঘোঁৰা মৰা প্ৰাথমিক বিদ্যালয়ত পঢ়ে অসুস্থতাৰ বাবে যোৱা সপ্তাহত সি তিনিদিন বিদ্যালয়ত উপস্থিত থাকিব পৰা নাছিল সেয়ে ৰঞ্জিতে সেইকেইদিনৰ ছুটী মঞ্জুৰ কৰিবলৈ প্ৰধান শিক্ষকলৈ এখন আবেদন পত্ৰ লিখিছে ইয়াতে আবেদন পত্ৰ এখন লিখিছে কোনে ৰঞ্জিতে আৰু আবেদন পত্ৰখন কি লিখিছে যে অসুস্থতাৰ বাবে তিনিদিন বিদ্যালয়ত উপস্থিত নাছিলে আৰু সেই কাৰণ দৰ্শাই এই আবেদনখন লিখিছে এতিয়া আমি পঢ়ি চাওঁ আহাচোন আবেদনখনত কিনো লিখিছে কেনেকৈ লিখিছে প্ৰতি মাননীয় প্ৰধান শিক্ষক মহোদয় ঘোঁৰামাৰা প্ৰাথমিক বিদ্যালয় তৃতীয় মানৰ শ্ৰেণী শিক্ষক মহোদয়ৰ জৰিয়তে তাৰিখ বাৰ দুহেজাৰ চৌবিশ বিষয় চুটি মঞ্জুৰ কৰাৰ বাবে আবেদন মহোদয় বিনীত নিবেদন এই যে মই যোৱা ছাব্বিশ বাৰ দুহেজাৰ চৌবিশ তাৰিখৰ পৰা ত্ৰিশ বাৰ দুহেজাৰ চৌবিশ তাৰিখলৈ তিনিদিন ধৰি শ্ৰেণীত উপস্থিত থাকিব পৰা নাছিলো কাৰণ মোৰ পেটৰ অসুখ হৈছিল গতিকে দয়ালু মহোদয়ক বিনীত অনুৰোধ জনাও যেন উক্ত দিনকেইটাৰ বাবে মোক চুটি মঞ্জুৰ কৰি বাধিত কৰে ইটি আপোনাৰ একান্ত বাধ্য ছাত্ৰ শ্ৰী ৰঞ্জিত চৌধুৰীৰ তৃতীয় মান ৰুল নম দুই আৰু ইয়াতে কি কৈছে উক্ত কথা সঁচা অভিভাৱকৰ চহীমান আমি দৰ্খাস্তখন বা আবেদনখন কালৈ লিখিম তাৰ প্ৰথম আৰম্ভণিটো থাকে আমি যি তাৰিখে সেই তাৰিখটো থাকিব তাৰপিছতে আমি আবেদনখন কোনটো বিষয়ক লৈ লিখিম সেইকাৰণে বিষয়টো দিয়া থাকে তাৰ পাছতে মূল অংশখিনি থাকিব যিটো কাৰণত আমি আবেদনখন লিখিব বিচাৰিছো ধৰি লোৱা ৰঞ্জিতে বিদ্যালয়ত উপস্থিত থাকিব নোৱাৰাৰ বাবে কাৰণ দৰ্শাই আবেদনখন লিখিছিলে বৰ্ণনা কৰা সেই ছাত্ৰ বা ছাত্ৰী গৰাকীয়ে নিজৰ নামটো লিখিব আৰু এইফালে এই কথাখিনি যে সঁচা হয় সেই কথাখিনি সঁচা সঁচা বুলি জানিবৰ কাৰণে অভিভাৱকৰ চহী থাকিব বুজি পাইছা নহয় তোমালোকে তাৰ পাছত চাও আহা প্ৰকল্প ষোল্ল তলত উল্লেখ কৰা সময়ত তুমি কি কি কৰা দুটাকৈ বাক্য লিখা এতিয়া এই ইয়াত যে কিছুমান সময় উল্লেখ কৰি থোৱা আছে এই সময়ত তোমালোকে কি কিনো কৰা দুটাকৈ বাক্য লিখিব দিছে ৰাতিপুৱাৰ ভাগত বিদ্যালয়ৰ পৰা ঘৰলৈ অহাৰ পাছত আবেলি পৰত নিশাৰ ভাগত কি কিনো কৰা দৈনন্দিন জীৱনত এই ঠাইসমূহত তোমালোকে দুটা দুটাকৈ বাক্য লিখি দিবা আৰু লিখি লৈ তোমালোকে এজনে আনজনৰ লগত আলোচনা কৰিবা মৰমৰ অকণিহঁত এই অংশটি ইমানতে সামৰিছো আগন্তুক দিনত এটি নতুন অংশ লৈ পুনৰ আহিম ধন্যবাদ